kene ko ibagore lahe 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 hokolu dhui niye doiboki tar biya kon loi mur mutu garam kori na thakibi tohote taki tu koisu moi ani tur lora toi tar biya pato ji pato pati thak আপুনি গেষ্ট ৰুমত হয় কি কৰি আছে দুইটাই ভুনভুনাই কি কথা পাতি আছে নাই নাই মানে আমি দুজনে মানে এওঁ আৰু মই এছ কুছিল বুলে দেউতাই মাহিক বিয়া পাতি ল'ব লাগে কি ককাৰ পাগল হ'ল নেকি নে মই মৰি যোৱা বুলি ভাবিছে আমার ঘরের রাস্তাটো কি জানি মই পাহৰিয়ে গলো স্কুলৰ পৰা উলাই লেফট সাইডে যাব লাগে ন অ স্কুলৰ পৰা লেফট টার্ণ লৈ ৰাইট টার্ণ লব লাগে তাৰ পিছত ফ্লাইঅভাৰখন পাই যে তাৰ তলৰে গৈ ৰবাছন তুমি নে ঘৰলৈ কেনেকৈ যাব পাৰি কি সুধি আছা কি হলনি মা নাই এনেই বহি আছো আচ্ছা মা এটা কথা কোৱাচোন তোমাৰ বাৰু দুপৰীয়া অলপ ৰেষ্ট লোৱা হয়নে নাই মানে খোৱা হয়নে নাই তাৰমানে তই এতিয়াই ক'ব খুজিছ যে মই আহি তোক ডিষ্টাৰ্ব দিলোঁ কি হ'ল কি চাইছ মা তুমি ইমান ইণ্টেলিজেণ্ট হৈ গ'লা কেতিয়াৰ পৰা মোৰ বাৰু কিয় মানি লাগিব কচোন মা তহঁতে মোৰ ভবা চিন্তা কৰা পাৰ্টছবিলাক বিকল হৈ গৈছে বুলি ভাবিছ নেকি মোৰ বেমাৰটো ভাল হ'ল নহয় অনি তোৰ কথাবিলাকতে মই গম পাইছোঁ আচলতে তই কি ক'ব খুজিছ কৈ দিব পাৰা মোক সাধাৰণ বলীয়া মানুহ বুলি নাভাবিবি অনি ঠিক আছে তই ৰেষ্ট ল মই যাওঁ মন্দিৰলৈ যাবলৈ বৰ মন গৈছে অ লৈ যাবি নে মোক কিয় নিনিম মা কাইলৈকে লৈ যাম ওলাবা তুমি কোন যাব তই যাবি নে দেউতাই যাব কোন কোন যাব আৰু দেউতা যাব মা যাব মা মানে মই তোমাৰ কথা কৈছো মাহী আৰু মই যাম আমি চাৰিটা যাম তেতিয়াহ'লে বহুত ভাল লাগিব বহু দিনৰ মূৰত ভগৱানৰ দৰ্শন হ'ব অ মা
ৰঙা ফুটি দিলে। একো নহয় অ, বল। মোৰ ইয়াৰ পৰা যাবলৈকে মন যোৱা নাই। এনেকুৱা লাগিছে এই মন্দিৰতে যেন সন্যাসিনী হৈ থাকি যাওঁ। কি কথাবিলাক কৈছে? কি কৈছে এইবোৰ? বাইদেউ দেখা পাব। কিবা ল'বা নেকি? এই চাইছোঁ, শংখ ল'ব পাৰা। ভণ্টি, আহ। কিবা লৈছা নেকি? হেৰি, এই জলসংখ এটা লওঁনে? এইটো যদি ঈশান কোণত ৰাখে পৰিয়ালৰ মিলা প্ৰীতি বাঢ়ে। তোমালৈ কিনাচোন, মই কল এটা আহিছে। আৰু কিবা ল'বা নেকি? চাইছোঁ ৰ'ব। এইটো আৰু মনা কোৱা। এই মাহঁতক লৈ মন্দিৰলৈ আহিছোঁ ৰ'বা। কি ক'লা? একো শুনা পোৱা নাই মনা। এক মিনিট ৰ'বা। এইটো ভাল লাগিছে। মৰম লাগিছে ন? এইটোৱে লোৱা। থাল এখনত সদায় পানী দি থাকিব লাগিব। এইটোকে লওঁ ন? লোৱা। আৰু কি লাগে লোৱা, আজি তোমাক দি দিছোঁ। কি মানে তুমি এইবোৰ কি কৈছা? তাই ক'লৈ যাব? তুমি এটা কাম কৰা, তুমি স্কুলৰ চকীদাৰক সোধা, অকলে তাই ক'লৈ যাব? স্কুলৰ কেম্পাছতে আছে চাগে। কি হৈছে অনি? একো হোৱা নাই ৰ'বা। মনা, মোৰ কথা ভালকৈ শুনা। তুমি স্কুলৰ প্ৰত্যেকটো ক্লাছৰুম আৰু চুকে কোণে ভালকৈ চাবলৈ দিয়া। আমি গৈ আছোঁ, ঠিক আছে? কি হ'ল অনি? স্কুলত জুমপুৰ কিবা হ'ল নেকি? নাই নাই, একো হোৱা নাই ৰ'বাচোন। কথাটো কি হৈছে মোক ভালদৰে নোকোৱা কিয়? তুমি কিয় ইমান অস্থিৰ হৈছা? কি হৈছে অনি? নাই দেউতা, একো হোৱা নাই। আমি যাওঁ বোলা। বোলা আহ। ফোনটো কাৰ আছিল? মোনালিছা। জুম্পুক বোলে স্কুলত বিচাৰি পোৱা নাই। কি, ক'ত গ'ল তাই? স্কুলত পোৱা নাই মানে ক'লৈ গ'ল তাই? অনি, এইফালে আছোন। তোৰ কাৰণে অস্ত ধাতুৰ খাৰু এডাল লওঁ। মাম, এতিয়া নালাগে দিয়া, সোনকালে যাওঁ, দেৰি হৈছে। ৰচোন মাম। অনি, ফোনটো কাৰ আছিল? মোনালিছা। জুপুক বোলে স্কুলত বিচাৰি পোৱা নাই। কি, ক'ত গ'ল তাই? স্কুলত পোৱা নাই মানে ক'লৈ গ'ল তাই? অনি, এইফালে আছোন। হেৰি, মোৰ বৰ ভয় লাগিছে। কি হ'ব এতিয়া? একো নহয় ৰ'বা। এডাল চাইছোঁ ল'বিনে? মা, এতিয়া নালাগে দিয়া, সোনকালে ঘৰ আহিলে যাব লাগে। আহা আহা।
ৰাম, মই সঁচাকৈ কৈছো, কোনো ষ্টুডেণ্ট গাৰ্জেন নহ'লৈকে মই যাবলৈ দিয়াই নাই আৰু তাই যোৱাই নাই। আজি ক্লাছ ৰেজিষ্টাৰটো তাই এবচেণ্ট আছে, তাৰ মানে তাই স্কুললৈ অহাই নাই। আৰে আপোনালোকে ক'লেই মই মানিমনে? মই নিজে তাই গেটত থৈ গৈছোঁ, আপোনালোকে কি কৈ আছে এইবোৰ? আপুনি গেটত থৈ গৈছে, এওঁ কাকো অকলে যাবলৈ দিয়া নাই, ক্লাছতো তাই প্ৰেজেণ্ট নাই, তেতিয়াহ'লে তাই গেট আৰু ক্লাছৰ ভিতৰত ক'ত হেৰাই যাব, ক'লৈ যাব পাৰে? আপুনি গেটত থৈ গৈছে, এওঁ কাকো অকলে যাবলৈ দিয়া নাই, ক্লাছতো তাই প্ৰেজেণ্ট নাই, তেতিয়াহ'লে তাই গেট আৰু ক্লাছৰ ভিতৰত ক'ত হেৰাই যাব, ক'লৈ যাব পাৰে? ক'ত যাব পাৰে বাৰু তাই? ছিকিউৰিটিয়ে কৈছে গাৰ্জেন নহাকৈ কাকো যাবই দিয়া নাই, ইফালে মিষ্ট্ৰেছে কৈছে এটেণ্ডেঞ্চ বুকতো তাই এবচেণ্ট হৈ আছে, কিন্তু মইতো তাই গেটতে থৈ গৈছিলোঁ, তেতিয়াহ'লে ক'লৈ গ'ল বাৰু? হে প্ৰভু, মই এতিয়া তাইক ক'ত বিচাৰোঁ বাৰু? আহি আছো ৰবা, হা অঁ এই মাহঁতৰ ঘৰত থৈ আহি আছো ৰবা, তুমি তাতে থাকা। ঠিক আছে, মনালিছাই কৰিছিল নেকি? নাই নাই, মনালিছা নাছিল ৰবা। কি হ'ল তহঁতক দেখোন বহি নহৈ থকা দেখিছো, অনি কি হৈছে তোৰ? নাই নাই, একো হোৱা নাই। তেন্তে কাৰ কি হৈছে? মাপ, তুমি ইমান টেনশ্যন ল'ব লগা একো নাই অ', মোৰ লগৰ ল'ৰা এটাৰ ফোন আছে, মানে তাৰ ভনীয়েক কিডনেপ হৈছে। কি কিডনেপ? তই ইয়াতে ৰলি যে? বল কি হ'ল এবাৰ দেখোন তই ৰৈ গ'লি। বল কথাবোৰ কি হৈছে মোক খোলা খোলাখুলিকৈ কোৱা না।
মই ৰাজীৱা জুম্পুক স্কুললৈ থবলৈ গৈছিলো। তাইক স্কুলত নমাই থৈ মই গুচি আহিলো। কিন্তু এতিয়া যেতিয়া মই নিবলৈ আহিছো, জুম্পু স্কুলৰ পৰা ওলাই অহা নাই। সেয়েহে মই ছিকিউৰিটি গাৰ্ডক খবৰ কৰাত তেখেতে কৈছে যে জুম্পু স্কুললৈ অহাই নাই। আনকি মিষ্ট্ৰেছকো খবৰ কৰাত কৈছে জুম্পুৰ আজি এটেণ্ডেঞ্চ নাই। এতিয়া তাই ক'ত গৈছে মই একো ধৰিব পৰা নাই আণ্টি। মই নিজেই থৈ গৈছো, সঁচাকৈ কৈছো। মোৰ লগৰ ল'ৰা এটাৰ ফোন আছিল, মানে তাৰ ভনীয়েক কিডনেপ হৈছে। জুম্পুৰ আজি এটেণ্ডেঞ্চ নাই, তাই ক'ত গৈছে মই একো ধৰিব পৰা নাই আণ্টি। মই নিজেই থৈ গৈছো, সঁচাকৈ কৈছো। স্কুলৰ মানুহে কি কয়, তাই ওলাই গৈছে নেকি? চকীদাৰৰ মতে তাই ওলাই যোৱা নাই, আৰু টিচাৰৰ মতে তাইৰ এটেণ্ডেঞ্চেই নাই। তুমি তাইক স্কুলত নমাই থৈ যোৱা নাছিলা নেকি? কৈছো, মই নিজে নমাই থৈ গৈছো। স্কুলৰ মানুহে কি কয়, তাই ওলাই গৈছে নেকি? চকীদাৰৰ মতে তাই ওলাই যোৱা নাই, আৰু টিচাৰৰ মতে তাইৰ এটেণ্ডেঞ্চেই নাই। তুমি তাইক স্কুলত নমাই থৈ যোৱা নাছিলা নেকি? কৈছো, মই নিজে নমাই থৈ গৈছো। আপুনি 5 মিনিট ৰ'ব দাদা, মই এক নমাই থৈ আহিছোঁ। বেলেগ ভাড়া মই নোৱাৰিম। 5 মিনিট ৰ'ব? নোৱাৰিম বাই। নালাগে দিয়া বা, মই নিজে যাব পাৰিম। ৰ'বা, মই তোমাক নমাই থৈ আহিছোঁ ৰাস্তাটো। নালাগে, যাব পাৰিম বুলি কৈছোঁ নহয়। পাৰিবা জানো, গাড়ী আহি আছে নহয়। পাৰিম। ঠিক আছে, যোৱা, মই চাই আছোঁ। স্কুলৰ গেটৰ সন্মুখত নমাই থৈ যে ছোৱালীজনীক ক্লাছত সিহঁতে নাই বুলি ক'ব, সেইটো কেনেকুৱা ধৰণৰ কথা? কথাটো দেখোন কিবা খেলি মেলি লাগিছে। কিবা এটা খেলি মেলি আছে দাদা, এটা কাম কৰোঁ, মই প্ৰিন্সিপালৰ ওচৰ পাওঁ। তেওঁলোকে নাই বুলি ক'লে নহ'ব নহয়। সেয়া ক্লাছ টিচাৰগৰাকী আহিছে। আপোনালোকে এতিয়া কি কৰিম বুলি ভাবিছে? মেম, আমি কি ভাবিম? আপোনালোকৰ স্কুলৰ কেম্পাছৰ পৰা এগৰাকী ষ্টুডেণ্ট নোহোৱা হৈছে, তাৰ বাবে ৰেছপনচিবল আপোনালোক। কি সঁচা কিনো মিছা।